অসমীয়াত এটা কথা কয়, আগবাৰী শুৱনি কাকিনী তামোলে, পিছবাৰী শুৱনি পাণ, পাকঘৰ শুৱনি গাভৰু ছোৱালী, উলিয়াই দিবলৈ টান। তাই এইখন ঘৰৰ পৰা ওলাই যাব, খুব দুখ লাগিছে, হলেও মোৰ আনন্দ লাগিছে। তাৰ কাৰণে মই ভগৱানৰ ওচৰত আশীৰ্বাদ কৰিছো, তাই যেন দেহলি পাৰ কৰা দে বাবা, মই তেৰী মলকা টুকড়া হু তেৰে দিল কা, এক বাৰ ফিৰ সে দেহলিজ পাৰ কৰা দে। মই মাজনী দাদা, যি কি বুলি ক'ম, সেইখিনি বুজাব পৰা নাই মই। আৰু মোৰ ফালৰ পৰা একদম হিয়াৰ পৰা যিমান আছে মানে আশীৰ্বাদ দিছোঁ যাতে বহুত ধুনীয়া হওক, বহুত সুখে শান্তিয়ে মানে ধুনীয়াকৈ থাকিব পাৰে, একো প্ৰব্লেম নহয়। আৰুনো কি ক'ম, আৰু বেছি কৈ থাকিলে মোৰ কিবা কিবি হৈ যাম, সেইকাৰণে কথা ক'ম। আজি ঢাপৰ বিয়া। মন যোৱা নাই, মোৰ মুখত শূন্য হৈ যাব।